নমস্কার, এই মুহূর্তত এটা অত্যন্ত গুরুত্বপূর্ণ খবৰ দিয়াৰ চেষ্টা কৰিছো। বাংলাদেশত হিন্দুৰ ওপৰত হোৱা আক্ৰমণ সন্দৰ্ভত এইবাৰ মন্তব্য কৰিছে বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনে। নুমল মমিনে কৈছে, বাংলাদেশক আক্ৰমণ কৰক আৰু এটা ফল লৈ লওক। কেৱল ইমানেই নহয়, তাৰ লগতে তেওঁ কৈছে বাংলাদেশত ভাৰতীয় সেনা সোমাই সুৰক্ষা প্ৰদান কৰক। নুমল মমিনে আজিৰ দিনটোত বাংলাদেশত হিন্দুৰ ওপৰত হোৱা আক্ৰমণ সন্দৰ্ভত কি কি বিস্ফোৰক মন্তব্য কৰিছে এই মুহূৰ্তত জনাৰ চেষ্টা কৰিম। এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত। অসমতো দাদাগিৰি, বাংলাদেশতো দাদাগিৰি, তেনেকৈ নহ'ব, এই মন্তব্য কৰিছে নুমল মমিনে। দৰকাৰ হ'লে বাংলাদেশত ভাৰতীয় সেনা সোমাই হিন্দুক সুৰক্ষা প্ৰদান কৰক। নুমল মমিনৰ মন্তব্যই যথেষ্ট তাৎপৰ্য বহন কৰিছে। আক্ৰমণ কৰিব লাগে আৰু বাংলাদেশৰ এটা অংশ লৈ ল'ব লাগে, এই সমস্যা সমাধান কৰিব লাগে আৰু হিন্দুক সুৰক্ষা দিব লাগে। এই সমস্যা সমাধান কৰি হিন্দুক সুৰক্ষা দিব লাগে বুলি মন্তব্য কৰিছে। হিন্দুৰ ওপৰত অত্যাচাৰ চলোৱা বাংলাদেশৰ চৰিত্ৰ হৈ পৰিছে। বাংলাদেশতেই থাকক বা বাংলাদেশৰ পৰা আহি ভাৰততে থাকক, টাৰ্গেট কেৱল হিন্দু। 83 আন্দোলনত বাংলাদেশৰ পৰা অনুপ্ৰৱেশ কৰা মুছলমানে অসমতো হিন্দুক অত্যাচাৰ চলাইছিল বুলি মন্তব্য কৰিছে। উত্তৰ পূবতো হিন্দুক আক্ৰমণ কৰিব, বাংলাদেশতো কৰিব, সেয়া মানি লোৱা নহ'ব, এই মন্তব্য কৰিছে নুমল মমিনে। বাংলাদেশত হিন্দুৰ আক্ৰমণৰ ঘটনাক লৈ উপাধ্যক্ষ নুমল মমিনৰ বিস্ফোৰক মন্তব্য। অসমতো দাদাগিৰি, বাংলাদেশতো দাদাগিৰি, এনে হ'ব নোৱাৰে। নুমল মমিনৰ আজি এটা মন্তব্যই ব্যাপক চৰ্চা চলা পৰিলক্ষিত হৈছে, ব্যাপক চৰ্চিত হৈ পৰিছে নুমল মমিনৰ এই বিস্ফোৰক মন্তব্য। বাংলাদেশত হিন্দুৰ ওপৰত হোৱা শেহতীয়া আক্ৰমণ সন্দৰ্ভত মুখ খুলিছে নুমল মমিনে। নুমল মমিনৰ মন্তব্যৰ মুহূৰ্তত আমাৰ হাতত আহি পৰিছে, আমি পোনে পোনে মন্তব্য শুনোৱাৰ চেষ্টা কৰিম। ইয়াতো দাদাগিৰি, বাংলাদেশতো দাদাগিৰি, তেনেকুৱাটো নহ'ব। দৰকাৰ হ'লে ভাৰতীয় সেনাই বাংলাদেশত সোমাই এই যিসকল ভুক্তভোগীসকলক সুৰক্ষা প্ৰদান কৰিব লাগে বুলি মই ভাবোঁ। এইটো মোৰ এটাই কথা, এটাক কৰিব লাগে, এটা পাৰ্ট লৈ ল'ব লাগে বাংলাদেশৰ পৰা। এইটো লৈ পেলাই ছেটেল কৰিব লাগে সেইসকল ব্যক্তিক যিসকল ভুক্তভোগী। 1948 চনত বিভাজিত হোৱাৰ পিছতে পাকিস্তানে ইছলামিক কাউণ্ট্ৰি ঘোষণা কৰিলে, বাংলাদেশেও পিছত ইছলামিক কাউণ্ট্ৰি ঘোষণা কৰিলে। কিন্তু ভাৰতবৰ্ষই চেকুলাৰ চেকুলাৰ হেলা কৰি পেলাই নিজৰ হিন্দু ৰাষ্ট্ৰৰ কাৰণে তেখেতসকলে একো ইয়াত ব্যৱস্থা নল'লে, তাৰ কাৰণে আজি এই অৱস্থা। বাংলাদেশৰ যি পৰিস্থিতি, এইটো ভয়ংকৰ পৰিস্থিতি। হিন্দু জাতিৰ ওপৰতে তেখেতসকলে অত্যাচাৰ চলায়। আৰু এইটোৰ তেখেতসকলৰ এটা চৰিত্ৰ হৈ গৈছে, বাংলাদেশতে থাকক বা বাংলাদেশৰ পৰা আহি ভাৰততে সোমাওক, তেখেতসকলৰ এটাই টাৰ্গেট, হিন্দুৰ ওপৰত আক্ৰমণ। 83 আন্দোলনত আমি দেখিছোঁ বাংলাদেশৰ পৰা মাইগ্ৰেট হৈ অহা যিসকল মুছলিম সম্প্ৰদায়ৰ লোক, তেখেতসকলেও হিন্দু সম্প্ৰদায়ৰ লোকত অসমতো তেনেকুৱা অত্যাচাৰ চলিছিল। নুমল মমিনৰ মন্তব্য মুহূৰ্তত আমি শুনোৱাৰ চেষ্টা কৰিলোঁ। নুমল মমিনৰ এটা মন্তব্যই এতিয়া সমগ্ৰ ৰাজ্যতে ব্যাপক চৰ্চা চলা পৰিলক্ষিত হৈছে। আক্ৰমণ কৰক আৰু বাংলাদেশৰ এটা অংশ লৈ লওক বুলি মন্তব্য কৰিছে। দৰকাৰ হ'লে বাংলাদেশত ভাৰতীয় সেনা সোমাই হিন্দুক সুৰক্ষা প্ৰদান কৰক। আক্ৰমণ কৰিব লাগে আৰু বাংলাদেশৰ এটা অংশ লৈ ল'ব লাগে। আমি পুনৰবাৰ নুমল মমিনৰ মন্তব্য শুনাৰ চেষ্টা কৰিম। দাদাগিৰি, তেনেকুৱাটো নহ'ব। দৰকাৰ হ'লে ভাৰতীয় সেনাই বাংলাদেশত সোমাই এই যিসকল ভুক্তভোগীসকলক সুৰক্ষা প্ৰদান কৰিব লাগে বুলি মই ভাবোঁ। এইটো মোৰ এটাই কথা, এটাক কৰিব লাগে, এটা পাৰ্ট লৈ ল'ব লাগে বাংলাদেশৰ পৰা। এইটো লৈ পেলাই ছেটেল কৰিব লাগে সেইসকল ব্যক্তিক যিসকল ভুক্তভোগী। 1948 চনত বিভাজিত হোৱাৰ পিছতে পাকিস্তানে ইছলামিক কাউণ্ট্ৰি ঘোষণা কৰিলে, বাংলাদেশেও পিছত ইছলামিক কাউণ্ট্ৰি ঘোষণা কৰিলে। কিন্তু ভাৰতবৰ্ষই চেকুলাৰ চেকুলাৰ হেলা কৰি পেলাই নিজৰ হিন্দু ৰাষ্ট্ৰৰ কাৰণে তেখেতসকলে একো ইয়াত ব্যৱস্থা নল'লে, তাৰ কাৰণে আজি এই অৱস্থা। বাংলাদেশৰ যি পৰিস্থিতি, এইটো ভয়ংকৰ পৰিস্থিতি। হিন্দু জাতিৰ ওপৰতে তেখেতসকলে অত্যাচাৰ চলায়। আৰু এইটোৰ তেখেতসকলৰ এটা চৰিত্ৰ হৈ গৈছে, বাংলাদেশতে থাকক বা বাংলাদেশৰ পৰা আহি ভাৰততে সোমাওক, তেখেতসকলৰ এটাই টাৰ্গেট, হিন্দুৰ ওপৰত আক্ৰমণ। 83 আন্দোলনত আমি দেখিছোঁ বাংলাদেশৰ পৰা মাইগ্ৰেট হৈ অহা যিসকল মুছলিম সম্প্ৰদায়ৰ লোক, তেখেতসকলেও হিন্দু সম্প্ৰদায়ৰ লোকত অসমতো তেনেকুৱা অত্যাচাৰ চলিছিল। চ' গতিকে বাংলাদেশতো হিন্দুৰ ওপৰত অত্যাচাৰ কৰিব, উত্তৰ পূৰ্বাঞ্চলতো।